দক্ষিণৰ ৰাজ্যসমূহত আশাব্যঞ্জক ফলাফল প্ৰদৰ্শন নকৰিলে বিজেপিৰ ৩৭০ তথা বিজেপি নেতৃত্বাধীন এনডিএৰ ৪০০ আসন দখল কৰাৰ যি সপোন সেই সপোন বাস্তৱ নহ'ব আৰু এই কথাই মৰমে মৰমে উপলব্ধি কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ পূৰ্বে বা তাৰিখ ঘোষণা কৰাৰ পিছত দক্ষিণ ভাৰতৰ ৰাজ্যসমূহ যথেষ্ট সক্ৰিয় আৰু সৰব হোৱা পৰিলক্ষিত হৈছে নিৰ্বাচনৰ তাৰিখ ঘোষণা হোৱাৰ পিছত प्रधानमंत्री नरेंद्र मोदी प्रथमखन निर्वाचन सभा अनुष्ठित হৈছে आंध्र प्रदेश बीजेपीर कारण এখন গুরুত্বপূর্ণ राज्य কিন্তু आंध्र प्रदेश गेरुवा दलটোৰ ভেটি সক্ৰিয় নহয় আৰু সেই কাৰণে টিডিপিৰ সৈতে পুনৰ বন্ধুত্ব স্থাপন কৰিছে বিজেপিয়ে টিডিপি পূৰ্বৰ বিজেপিৰ ৰাজনৈতিক বন্ধু আছিলে কিন্তু 2018 চনত সেই বন্ধুত্ব ছেদ হৈছিল কিন্তু পুনৰ টিডিপিৰ চন্দ্ৰবাবু নাইডুৰে সৈতে ৰাজনৈতিক মিত্ৰতা স্থাপন কৰিছে বিজেপিয়ে আৰু টিডিপিৰ সৈতে লগ লাগি অন্ধ্ৰপ্ৰদেশ জয়ৰ এক কৌশল ৰচিছে গেৰুৱা বাহিনীয়ে উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ লগতে অন্ধ্ৰপ্ৰদেশত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব অন্ধ্ৰপ্ৰদেশত বিধানসভাত আসনৰ সংখ্যা হৈছে ১৭৫ খন আৰু 2019 চনৰ যি নিৰ্বাচন সেই নিৰ্বাচনত বিজেপিয়ে এখনো এখন লাভ কৰিবলৈ সক্ষম হোৱা নাছিল ইয়াৰ বিপৰীতে ওয়াইএসআৰ কংগ্ৰেছ পাৰ্টিয়ে লাভ কৰিছিল 151 খন আসন আৰু স্পৰ্শ কৰিছিল 50%তকৈ অধিক ভোট শেয়াৰ তেলেগু দেশম পাৰ্টিয়ে চন্দ্ৰবাবু নাইডুৰ নেতৃত্বত তেলেগু দেশম পাৰ্টি আশাব্যঞ্জক ফলাফল প্ৰদৰ্শন কৰিব পৰা নাছিল মাত্ৰ 37% ভোট শেয়াৰে লাভ কৰিছিল 22 খন বিধানসভাৰ আসন অনুৰূপ ধৰণে লোকসভাৰ 25 খন আসনৰ ভিতৰত তেলেগু দেশম পাৰ্টিয়ে মাত্ৰ লাভ কৰিছিল 3 খন আসন আৰু ওয়াইএসআৰ কংগ্ৰেছ পাৰ্টিয়ে লাভ কৰিছিল 22 খন আসন এইবাৰ ওয়াইএসআৰ কংগ্ৰেছ পাৰ্টিয়ে এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব আৰু ওয়াইএসআৰ কংগ্ৰেছ পাৰ্টিয়ে হুংকাৰ দিছে যে এইবাৰ তেওঁলোকে 175 খন আসনৰ 175 খনতে জয় হ'ব এয়া কিমান সম্ভৱ হয় সময়ে ক'ব কিন্তু ইয়াৰ মাজতে আন এক গুৰুত্বপূৰ্ণ কথা হৈছে যে কংগ্ৰেছ পাৰ্টি 2009 চনলৈকে সক্ৰিয় আছিল 2009 চনলৈকে কংগ্ৰেছৰ চৰকাৰ আছিল অন্ধ্ৰপ্ৰদেশত সেই কংগ্ৰেছ পাৰ্টি এক প্ৰকাৰ নিশ্চিহ্ন হৈ গৈছে ওয়াইএসআৰ কংগ্ৰেছ পাৰ্টিৰ যিজন মুৰব্বী জগনমোহন ৰেড্ডী তেওঁৰ পিতৃ ওয়াইএসআৰ অৰ্থাৎ ওয়াইএস ৰাজশেখৰ ৰেড্ডী 2009 চনত মুখ্যমন্ত্ৰী আছিল অন্ধ্ৰপ্ৰদেশৰ কিন্তু 2009 চনৰ লোকসভা আৰু বিধানসভা নিৰ্বাচনৰ পিছত सेप्टेम्बर माहत एक हेलिकप्टर एक्सिडेंट मृत्यु হৈছিল আৰু তেওঁৰ পুত্ৰই কংগ্ৰেছ দল নকৰি আন এটা দলৰ জন্ম দি বৰ্তমান এজন শক্তিশালী নেতা আৰু অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী অনাগত সময়ত অন্ধ্ৰপ্ৰদেশৰ ৰাজনীতিয়ে কোন দিশে গতি কৰে সেয়া লক্ষণীয় হ'ব কিন্তু বিজেপি যথেষ্ট সক্ৰিয় হৈছে দক্ষিণ ভাৰতত তামিলনাডুতো প্ৰধানমন্ত্ৰী একাধিকভাৰ ভ্ৰমণ কৰিছে তামিলনাডুৰ মন্দিৰসমূহ প্ৰাচীন মন্দিৰসমূহ তেওঁ দৰ্শন কৰিছে কেৰালাতো যথেষ্ট সক্ৰিয় হোৱা পৰিলক্ষিত হৈছে বিজেপি বা গেৰুৱা দলটি গতিকে যদিও উত্তৰ ভাৰতত বা হিন্দী বলয়ত বিজেপি শক্তিশালী কিন্তু বিজেপিয়ে নিজৰ কাৰণে যি লক্ষ্য ঠিৰাং কৰিছে সেই লক্ষ্যত উপনীত হ'বলৈ তেওঁলোকে কিন্তু আংশিকভাৱে দখল কৰিব লাগিব দক্ষিণ ভাৰত সময়ে ক'ব কিমান সফল হ'ব দক্ষিণ ভাৰতত বিজেপি